জিলাৰ বিলাসীপাড়া আৰক্ষী থানাৰ অন্তৰ্গত টামাকুবাৰী গাঁৱত এজন পুৰুষৰ মৃতদেহ উদ্ধাৰ হয়। টিপকাই নৈ পানীত উটি অহা মৃতদেহটো দেখি স্থানীয় ৰাইজে ততাতৈয়াকৈ আৰক্ষীক খবৰ দিয়ে আৰু কিছু সময় পাছতেই আৰক্ষী উক্ত স্থানত উপস্থিত হৈ মৃতদেহটো উদ্ধাৰ কৰে। উল্লেখ্য যে মৃতদেহ উদ্ধাৰৰ খবৰ বিয়পি পৰাত অঞ্চলজুৰি এক চাঞ্চল্যকৰ পৰিস্থিতিৰ উদ্ভৱ হয়। পৰৱৰ্তী সময়ত আৰক্ষীয়ে ঘটনাস্থলীত উপস্থিত হৈ ৰাইজৰ সহযোগত মৃতদেহটো উদ্ধাৰ কৰে। মোৰ নাম আমিৰ হোসেন, মই পানবাৰীত, মই পানবাৰী আঞ্চলিক আমচুৰ উপৰ সভাপতি। মই ইয়াত ফুৰিবলৈ আহিছোঁ, আহি দেখা পালোঁ যে আমাৰ তামুকবাৰী আৰু চাংমান্দাৰ মাজৰ চৰত এটা অচিনাকি মৃতদেহ এই পাটক্ষেতত লাগি ধৰে। তাৰপিছত স্থানীয় ৰাইজে আমাক হতাগত কৰে, কৰাৰ পিছত আমি নয়াহাট আৰক্ষী চকীত ফোন কৰোঁ। ইতিমধ্যে আই চি ছাৰ লগতে মেজিষ্ট্ৰেটো আহিছে, চাৰ্কেল অফিচাৰো আহিছে, আহি মৃতদেহটো উদ্ধাৰ কৰিছে। এতিয়া মৰণাত্মৰ কাৰণে ধুবুৰীলৈ প্ৰেৰণ কৰিব বুলি আমি জানি পাইছোঁ। আৰু এইটো এজন মতা মানুহৰ ডেড বডি হয়, আমি এতিয়ালৈকে তেওঁলোকক চিনি পোৱা নাই, ক'ৰ হয়, কি হয়, নাম কি, ক'ৰ পৰা আহিছে, এইটো আমি ক'ব নোৱাৰোঁ। গৰমৰ দিন, আপোনাৰো চুলিকোচাই হওক বা স্কিনখনেই হওক, যতন লোৱাটো প্ৰয়োজনীয় নহয় জানো? লগতে হাত ভৰি যতনো খুবেই প্ৰয়োজনীয়। পিছে সমস্যাৰ কথা ক'বলৈ গ'লে শেষ নকত, কিয়নো তাতোতকৈ ডাঙৰ সমস্যাটো হ'ল মেদবহুলতা, ওজন বৃদ্ধি। পিছে এই আটাইবোৰৰ সমাধান এতিয়া আপোনাৰ একেবাৰে নিচেই কাষত, আপোনাৰ কাষত ভেলিচিমোবিচ, য'ত থাকিব শ্লিমিং, বিউটি, ডাৰ্মেট, লেজাৰ, পিলিং ট্ৰিটমেণ্টকে আদি কৰি ভিন্ন ফেচিলিটিছ আপোনাৰ বাবে। ইমাহে আউটষ্টেচনৰ পৰাও আহে এস্থেটিক বিশেষজ্ঞসকল। খুব কম খৰচতে লাভ কৰক আপুনি ভুগি থকা সমস্যাৰ সকলোখিনি সুবিধা। গতিকে দেৰি কিহৰ, আজিয়ে যোগাযোগ কৰক 9395305278 অথবা 8638403507 নম্বৰত। গতিকে আজি ভিজিট কৰক গুৱাহাটী মহানগৰী ছুপাৰ মাৰ্কেট বাছষ্টপৰ নিচেই কাষত ইউনিক ভেনিউ, ফিফ্থ ফ্ল'ৰ অপজিট আসাম ষ্টেট ফায়াৰ ছাৰ্ভিচ, জি এছ ৰোড, গুৱাহাটী।